হাই গাইজ, নমস্কাৰ। মই প্ৰিয়ংকা, পুনৰ আন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আপোনালোকে চাব, যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব। ঠিক আছে, এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোত আছে দৈ 1 ঘণ্টাতে কেনেকৈ বনাব পাৰি, আপোনালোকক দেখুৱাই গৈ আছোঁ। আপোনালোকে আগতে এনেকৈ দৈ বনাই খাইছেনে জনাবচোন। ঠিক আছে, কমেণ্ট কৰিব। আৰু এয়া চাওক, গৰম কৰি থোৱা গাখীৰ, আৰু এইখিনিতে আছে কালি বনাই থোৱা দৈ দেখুৱাই আছোঁ। ৰ'ব, এয়া চাওক, এয়া দহি, দৈ দৈ, মই হিন্দীত কৈ কৈ দহি হৈ যায়গৈ। ঠিক আছে, বেয়া নাপাব। এই গাখীৰখিনি এইটো পাত্ৰত ঢালি পেলাই কৈ গৈ আছে। এয়া চাওক গাখীৰ, এইখিনিতে এই আগৰ দৈৰ পৰা 1 চামুচ ইয়াতে এনেধৰণে মিক্স কৰি ল'ব। ঠিক আছে, একদম মিক্স কৰি ল'ব। আৰু আজিকালি গৰমৰ দিন যিহেতু আধা ঘণ্টাতেই দৈ পৰিণত হৈ যায়, কিন্তু আপোনালোকে খুলি নাচাব, 1-1.5 ঘণ্টাৰ পিছত এবাৰ খুলি চাব আৰু আপোনাৰ দৈ বনি গ'ল। ঠিক আছে, আৰু চেনিৰ লগত, গুড়ৰ লগত, চিৰাৰ লগত খাব পাৰিব। ঠিক আছে, এইটো ঢাকনত, মানে ঢাকনিখনে ঢাকি থ'ব লাগিব যিখিনি দৈ বনাব লৈছোঁ। ঠিক আছে, এয়া চাওক, এনেকৈ একদম হাৱা নোযোৱাকৈ ঢাকি থৈ দিব, এনেকৈ ছাইডত। আৰু 1 ঘণ্টা বা 1.5 ঘণ্টাৰ পিছত আপোনালোকে খুলি চাব। মই আপোনালোকক খুলি দেখুৱাম বাৰু 1-1.5 ঘণ্টাৰ পিছত, আৰু দৈ কেনেকৈ মজা, মানে একদম খাব পৰা দৈ পৰিণত হৈ যাব। ঠিক আছে, এতিয়া 1 ঘণ্টাৰ পিছত মই খুলি দেখুৱাম। এতিয়া 2 ঘণ্টা হৈ গৈছে, চাওক আপোনালোকে, এয়া দহি হৈ গৈছে একদম ধুনীয়াকৈ, চাওক আপোনালোকে। কিন্তু এটা কথা, অসমত গৰমৰ টেম্পেচাৰটো কম আছে আৰু আমাৰ ইয়াতে বহুতেই বেছি। এতিয়াও আমাৰ ইয়াত টেম্পেচাৰ আছে 42 ডিগ্ৰী চেলচিয়াছ। ইয়াত সোনকালেই দৈ পৰিণত হয় গাখীৰৰ পৰা। আপোনালোকে চাব, হয়তো অসমত টেম্পেচাৰটো কম কাৰণে হয়তো অলপ বেছি টাইম লাগিবও পাৰে। আপোনালোকে বাৰে বাৰে খুলি নাচাব, যেনিবা 2 ঘণ্টা মূৰত চালে আৰু একবাৰ চাব, ট্ৰাই কৰি চাব 3 ঘণ্টা 4 ঘণ্টা ইমানত। ঠিক আছে, চাওক, এয়া দৈ হৈ গৈছে, 2 ঘণ্টাৰ পিছতে মই এয়া উলিয়াইছোঁ। চাওক আপোনালোকে, হয়তো অসমত অলপ দেৰি লাগিব পাৰে কাৰণ গৰমৰ টেম্পেচাৰটো কম। আপোনালোকেও বনাই খাই চাব। ঠিক আছে, আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু পুনৰ লগ পোৱাৰ আশাৰে আন এটা ভিডিঅ'ৰ জৰিয়তে আজিলৈ আহোঁ, বাই।